নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ এই ইউটিউব চেনেল জ্ঞান বিলাখিনীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আসাম সাধাৰণ জ্ঞান অসমৰ প্ৰথমজন অসমীয়াৰ ওপৰত এটি ভিডিঅ' বনাব লৈছোঁ। আশা কৰোঁ এই ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই। তেন্তে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। আজিৰ প্ৰথমটো প্ৰশ্ন, অসমৰ প্ৰথমখন কৃষি বিশ্ববিদ্যালয় ক'ত অৱস্থিত? উত্তৰ যোৰহাট। লগতে জানি থওঁ যে অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটত 1969 চনত স্থাপন কৰা হৈছিল। কুৱেশ্যন নম্বৰ 2, অসমৰ প্ৰথমখন ছপাশালা কেতিয়া স্থাপন কৰা হৈছিল? উত্তৰ 1841 চনৰ 15 নৱেম্বৰ। লগতে জানি থওঁ যে অসমৰ প্ৰথমখন ছপাশালা হৈছে মিছন প্ৰেছ, শিৱসাগৰত অৱস্থিত। কুৱেশ্যন নম্বৰ 3, অসমৰ প্ৰথমগৰাকী আৰক্ষী মহাপৰিদৰ্শক কোন? উত্তৰ চিছলে প্লডেন। কুৱেশ্যন নম্বৰ 4, অসমত প্ৰথমবাৰৰ বাবে কেতিয়া যাত্ৰীবাহী ৰেলৰ চলাচল হৈছিল? উত্তৰ 1884 চনৰ 18 ফেব্ৰুৱাৰী তাৰিখে। লগতে জানি থওঁ যে অসমত প্ৰথমবাৰৰ বাবে যাত্ৰীবাহী ৰেলৰ চলাচল হৈছিল ডিব্ৰুগড়ৰ পৰা শদিয়ালৈকে। কুৱেশ্যন নম্বৰ 5, অসমৰ প্ৰথমগৰাকী বেৰিষ্টাৰ কোন? উত্তৰ আনন্দৰাম বৰুৱা। কুৱেশ্যন নম্বৰ 6, অসম ৰত্ন লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন? উত্তৰ ডক্টৰ ভূপেন হাজৰিকা। কুৱেশ্যন নম্বৰ 7, অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন? উত্তৰ মনালিছা বৰুৱা মেহতা। কুৱেশ্যন নম্বৰ 8, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া ন্যায়াধীশ কোন? উত্তৰ পাৰ্বতী কুমাৰ গোস্বামী। কুৱেশ্যন নম্বৰ 9, অসমৰ প্ৰথমগৰাকী মহিলা IPS কোন? উত্তৰ পাৰুল দাস। কুৱেশ্যন নম্বৰ 10, ভাৰতৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন? উত্তৰ ৰঞ্জন গগৈ। কুৱেশ্যন নম্বৰ 11, অসমৰ প্ৰথমটো শোধনাগাৰ কোনটো? উত্তৰ ডিগবৈ তেল শোধনাগাৰ। কুৱেশ্যন নম্বৰ 12, অসমৰ প্ৰথমগৰাকী এভাৰেষ্টত আৰোহণ কৰোঁতা? উত্তৰ তৰুণ শইকীয়া। কুৱেশ্যন নম্বৰ 13, অসমৰ প্ৰথমটো লোক আদালত ক'ত অৱস্থিত? উত্তৰ হাজোত। কুৱেশ্যন নম্বৰ 14, অসমৰ প্ৰথমটো উচ্চ ন্যায়ালয় ক'ত অৱস্থিত? উত্তৰ গুৱাহাটীত। কুৱেশ্যন নম্বৰ 15, অসমৰ প্ৰথমটো চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত? উত্তৰ ডিব্ৰুগড়ত। যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক আৰু ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ ইমানেই, আকৌ লগ পাম অন্য এটি ভিডিঅ'ত।